নমস্কাৰ প্ৰিয় দৰ্শক, এতিয়া দুৰ্গোৎসৱৰ উচা সমগ্ৰ ৰাজ্যতে দেখিবলৈ পোৱা গৈছে। চৌদিশে এতিয়া দুৰ্গোৎসৱৰ উচা, আৰু এই মুহূৰ্তত মই এখন বিশেষ পূজা মণ্ডপত উপস্থিত আছোঁ, যিখন পূজা মণ্ডপ সম্পূৰ্ণৰূপে ইক' ফ্ৰেণ্ডলি পূজা মণ্ডপ তেওঁলোকে তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছে। বিশেষকৈ ছেভ ৰাইনো ছেভ কাজিৰঙা থিম লৈ তেওঁলোকে প্ৰস্তুত কৰিছে। আপোনালোকক দৃশ্য অংশ ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ, খুব সুন্দৰকৈ আটক ধুনীয়াকৈ তেওঁলোকে এই পূজা মণ্ডপ তৈয়াৰ কৰি উলিয়াইছে। পূজা সমিতিৰ কিছু লোক আছে, মই তেওঁলোকৰ সৈতে কথা পাতি কিমান বাজেটৰ তেওঁলোকৰ এইবাৰ পূজা আৰু কেনেধৰণৰ কি প্ৰদৰ্শন কৰা হৈছে ইয়াতে সকলোখিনি কথা আমি জনাম। যিহেতু গুৱাহাটী মহানগৰী দেখিবলৈ পোৱা যায় বিভিন্ন ঠাইত আটক ধুনীয়াকৈ পূজা মণ্ডপসমূহ তৈয়াৰ কৰে, যেন এক অঘোষিত প্ৰতিযোগিতা হয় তেনেকুৱা দেখিবলৈ পোৱা যায়, আৰু সকলোৱে নিজৰ ঠাইৰ মণ্ডপটো ধুনীয়াকৈ সজাই পৰাই তুলিবলৈ চেষ্টা কৰে। মই পোনে পোনে পূজা সমিতিৰ সৈতে কথা পাতিম, আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এবাৰ কেনেধৰণৰ বাজেট লোৱা হৈছে আৰু থিমটো যিহেতু ছেভ কাজিৰঙা আৰু ছেভ ৰাইনৰ ওপৰত, নহয় জানো? এইবাৰ আমাৰ টোটেল বাজেট হ'ল 35 লাখ। আমি 35 লাখৰ বাজেট লৈ আমি এইটো পূজা আৰম্ভ কৰিছোঁ, আৰু এইবাৰ আমাৰ থিম হ'ল ছেভ ৰাইনো ছেভ কাজিৰঙা। কোৱা নহয় ৰাইনক আমি কেনেকুৱা ছেভ কৰিব পাৰোঁ, আমাৰ এইটো আমাৰ অসমৰ নহয় বিশ্বত আমাৰ এইটো প্ৰসিদ্ধ, আমাৰ অসমৰ এইটো ৰাইনো। আমি ৰাইনো আৰু কাজিৰঙা কেনেকুৱা আমি ছেভ কৰিব পাৰোঁ, কাৰণ কোৱা নহয় ৰাইনো যদি ছেভ কৰিব পাৰোঁ আমি আমাৰ কালচাৰ আমি আগৰো আগুৱাই লৈ যাব পাৰিম। সেইকাৰণে আমাৰ যিটো থিম লৈছোঁ ওৱান ছেভ ছেভ কাজিৰঙা ছেভ ৰাইনো। আৰু ইয়াৰ লগতে আমি আমাৰ যোনটো পেণ্ডেল বনাইছোঁ কমপ্লিট ইক' ফ্ৰেণ্ডলি পেণ্ডেল। ইয়াত আমি মৰাপাটৰ ব্যৱহাৰ কৰিছোঁ, ধাৰাইৰ ব্যৱহাৰ কৰিছোঁ, পাটিৰ ব্যৱহাৰ কৰিছোঁ, আৰু আমাৰ যিবিলাক আমি চাব আপুনি কিছুমান আমি ডান্স ফৰ্ম আমাৰ অসমৰ ডান্স দেখাবলৈ চেষ্টা কৰিছোঁ, আৰু এইবিলাকো কমপ্লিট ইক' ফ্ৰেণ্ডলি, মাটিৰে বনোৱা, ইয়াত বনোৱা, আমাৰ ইয়াৰ শিল্পীৰে বনোৱা। হয় প্ৰিয় দৰ্শক, আপোনালোকক উল্লেখ কৰিছোঁ এখন বিশেষ পূজা মণ্ডপ গুৱাহাটীৰ ওদালবাকৰালৈ আপোনালোক আহিব লাগিব। ওদালবাকৰাত এইদৰে খুব সুন্দৰকৈ এক সুন্দৰ থিম লৈ তেওঁলোকে এইবাৰ পূজা আয়োজন কৰিছে। আপোনালোকক ইতিমধ্যে কৈছে ইক' ফ্ৰেণ্ডলি তেওঁলোকে পূজা মণ্ডপ তৈয়াৰ কৰাৰ চেষ্টা কৰিছে, ঢাৰি বাঁহ বেতেৰে তেওঁলোকে সজাই পৰাই তুলিছে, খুব সুন্দৰ, আৰু লোকনৃত্যসমূহ তেওঁলোকে প্ৰদৰ্শন কৰিছে। এইফালে যদি চাই আপোনালোকে বিহু দেখিছে, ঠিক তেনেকৈ ঝুমুৰ দেখিব, আপোনাৰ বড়োসকলৰ নৃত্য, কাৰ্বিসকলৰ নৃত্য, এইবিলাক সকলোবিলাক দেখুৱাৰ চেষ্টা কৰিছে। আৰু মই আপোনালোকক সুধিব বিচাৰিম, কাৰিকৰবিলাক ক'ৰ আছিল? আমাৰ ইয়াৰে কাৰিকৰ হয়, কিমানজন কাৰিকৰে তেওঁলোকে কিমান দিনত উলিয়াই? আমাৰ এইটো পেণ্ডেমিকৰ যোৱা 3 মাহৰ পৰা আমাৰ কাম চলি আছে, ইয়াতে 10-12 জন মানুহে কাম কৰি আছে ৰেগুলাৰ। হয়, কেনেকুৱা এবাৰ আশা কৰিছে পূজাৰ ভক্তৰ সংখ্যা? আমিতো ইয়াৰ ভক্তৰ বিপুল সমাগম আমি আশা কৰিছোঁ। আমি ভাবিছোঁ ডেইলি 25-30 হাজাৰ মানুহ ইয়াত হ'ব লাগে, কাৰণ ইয়াত যোনটো এটা আমি আমি পেণ্ডেলটো বনাইছোঁ, যোৱা বছৰ আমি এটা ভাল পেণ্ডেল বনাইছোঁ, কমপ্লিট বাঁহেৰে বনাইছিলোঁ আমি। হয়, এইবাৰো আমি এনেকৈ আমাৰ আমাৰ যোনটো অসমৰ যোনটো কালচাৰ সংস্কৃতি, আমাৰ যোনটো শিল্প, এইটো এইবিলাক বস্তু আমি আগুৱাই লৈ যোৱাৰ কাৰণে আমি চেষ্টা কৰিছোঁ ইয়াতে। হয়, আৰু এইবাৰ কিমান সংখ্যক আপোনালোকৰ পূজা হৈছে? আমাৰ এইটো 54 সংখ্যক পূজা, 54 ইয়াৰ্ছত আমি ভৰি দিলোঁ এইবাৰ। 1971ত আমাৰ এইটো পূজা আৰম্ভ হৈছিল। হয়, বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে। প্ৰিয় দৰ্শক, আপোনালোকক ইতিমধ্যে দেখুৱাইছোঁ খুব সুন্দৰকৈ গুৱাহাটী ওদালবাকৰাত তেওঁলোকে খুব এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে, ছেভ ৰাইনো ছেভ কাজিৰঙাৰ থিম লৈছে, আৰু লগতে যি আমাৰ যি শিল্প আছে বাঁহ বেতৰ সামগ্ৰীৰে তেওঁলোকে, আমি যদি চাওঁ তামোলৰ ঢকুৱাৰ পৰাও তেওঁলোকে ইয়াতে সজাই পৰাই তুলিছে, আৰু লোকনৃত্যসমূহ বিশেষকৈ তেওঁলোকে ইয়াতে প্ৰদৰ্শন কৰিছে, বিহুৱে হওক, ঝুমুৰে হওক, বাগৰুম্বাই হওক, সকলোবিলাক তেওঁলোকে সুন্দৰকৈ তেওঁলোকে ইয়াতে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে। আৰু প্ৰিয় দৰ্শক, এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই বিদায় লৈছোঁ, ধন্যবাদ।